জন্ম। জন্ম মানেই আশা, স্বপ্নই কঢ়িয়াই অনা নতুনৰ এক বাৰ্তা। এলান ধুপুৰণিক ভাঙি ফোহাৰি ভৱিষ্যতৰ দুৰ্গম যাত্ৰা। দূৰণিত দেখা অদেখা ৰূপান্তৰৰ বেদীত প্ৰজ্বলিত পোহৰৰ শিখা। উদযাপিত প্ৰতিটো জন্ম পোৱা আত্মবিশ্লেষণৰ একোটি কখতি পৰ্ব, সম্পৰীক্ষাৰ নিৰ্ম এখনি তৰ্জু। পৰিশ্ৰুত জীৱনে উদ্বোধিত কৰে অইন মূৰ্খ জীৱন। ইজনে সিজনৰ সহযোগী, হাতে হাত ধৰি গঢ়ে ন পৃথিৱীৰ ৰূপৰেখা।